নৃশংস পাশবিক জঘন্য দুর্নীতির বিরুদ্ধে মাত মতাই হল কাল ডিঙি কাটি জ্বলাই দিলে দুর্বৃত্তয় বহাবাদ বহাতেই থাকিল মাছ মারিবলৈ বুলি ওলাই যোৱা সুনীল গগৈ উভতি নাহিল বিগত সপ্তাহৰ শনিবাৰে শিৱসাগৰত অধ্যয়নৰত পুত্ৰক ঘৰলৈ লৈ আহিছিল সুনীলে দুই জুন দেওবাৰ চিলমিলকৈ টোপনি যোৱা পত্নীয়ে বিচনাত খেপিয়াই চক খাই উঠিছিল ঘূৰি আহি ভাত খাম বুলি কৈ যোৱা সুনীল গগৈ বহু নিশালৈকে অহা নাছিল ঘৰলৈ সেই নিশাই পিতৃক বিচাৰি পৰিয়াল আৰু আত্মীয়ক লগত লৈ ঘৰৰ পৰা ওলাই গৈছিল পুত্ৰ নিশা সময় তেতিয়া 1:30 চিপচিপিয়া বৰষুণ বৰষুণৰ মাজতেই দেখা পাইছিল ঘৰৰ পিছফালৰ চুমনিত একুৰা জুই উমি উমি জ্বলি আহিছিল সুনীলৰ অগ্নিদগ্ধ মৃতদেহ কাষত পৰি আছিল সুনীল গগৈৰ চেণ্ডেল টৰ্চ এডাল লাঠি আৰু দা তেতিয়ালৈ হানি খুচি জ্বলাই দিছিল সুনীল গগৈক ঘটনাটো ইমানেই ভয়ংকৰ আছিল যে দুৰ্বৃত্তই প্ৰথমে মুণ্ড ছেদ কৰি টুকুৰা টুকুৰ কৰিছিল সুনীলৰ মৃত শৰীৰ ঘৰৰ চুমনিত থকা শুকান বাঁহত কেমিকেল ঢালি জ্বলাই দিছিল সুনীলৰ শৰীৰ অৱশ্যে হত্যাকাণ্ড সংঘটিত কৰি দুৰ্বৃত্তই সুনীলৰ মুণ্ড লৈ যোৱাৰ সন্দেহ এই নৃশংস হত্যাকাণ্ডই চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ ঢকুৱাখানাত কিমান নিষ্ঠুৰ হলে মানুহে মানুহক পশুৰ দৰে হত্যা কৰিব পাৰে পুত্ৰক ঘৰলৈ অনাৰ পিছৰে পৰা মানসিক অশান্তিত আছিল সুনীল গগৈ পত্নী পুত্ৰৰ চকুত সাৰি যোৱা নাছিল সুনীল গগৈৰ মানসিক স্থিতি আৰু গুৱাহাটীৰ পৰা অহা দিন ধৰি তেওঁ ভাত খাব পৰা নাই কিবা এটা যে সংশয় আছে সেইটো মই সম্পূৰ্ণ গম পাওঁ সেইদিনা সুনীল গগৈক বহু কথাই সুধিছিল পত্নী পুত্ৰই কোনো উত্তৰ পোৱা নাছিল সুনীলৰ পৰা কেৱল কৈছিল কণমইনা নামৰ যুৱকে ভাবুকি দিয়াৰ কথা ঘটনাস্থলীত DGP GP সিং উপস্থিত হোৱাৰ পিছৰে পৰা তদন্তত ব্যস্ত হৈ পৰিছিল আৰক্ষী আৰক্ষীয়ে অগ্নিদগ্ধ শৰীৰ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰাৰ লগতে আত্মীয়ৰ এজাহাৰৰ ভিত্তিত গোচৰ পঞ্জীয়ন কৰি তদন্ত অব্যাহত ৰাখিছে GP সিঙৰ নেতৃত্বত লখিমপুৰ আৰক্ষী অধীক্ষক আৰু IGP সংযুক্তা পৰাশৰে অব্যাহত ৰাখিছে অভিযান ফৰেনচিক আৰু স্নিফাৰ ডগ লগাই পৰীক্ষা কৰিছিল ঘটনাৰ স্থান মুণ্ড বিচাৰি আজিও অব্যাহত অভিযান ঘটনাৰ দ্বিতীয় দিন ঘটনাস্থলীৰ কিছু দূৰত থকা এটা পুখুৰীত মৃতকৰ মুণ্ড বিচাৰি SDRF বাহিনীয়ে চলাইছিল অভিযান ঘটনাৰ তৃতীয় দিন মৃত সুনীলৰ মুণ্ড বিচাৰি চলাত মেচিন লগাই পুখুৰী সিঁচাৰ পিছতো উদ্ধাৰ নহ'ল ছিন্ন মুণ্ড চতুৰ্থ দিন 72 ঘণ্টাৰ পিছতো হাত নালাগিল কোনো তথ্য ছিন্ন মুণ্ড বিচাৰি পানী ঘোলা SIT CID পুখুৰী সিঁচিও সুনীলৰ ছিন্ন মুণ্ড নোপোৱাত অৱশেষত হত্যাকাৰীৰ সন্ধান দিওঁতালৈ 50,000 টকাৰ পুৰস্কাৰ ঘোষণা উপায়ন্তৰ আৰক্ষীৰ সন্ধান দিওঁতাৰ তথ্য গোপনে ৰাখি এই পুৰস্কাৰ দিব লখিমপুৰ আৰক্ষীয়ে 6026900825 নম্বৰত যোগাযোগৰ আহ্বান আৰক্ষীৰ এই কৌশলেৰে সফল হ'বনে আৰক্ষী কি দোষ আছিল সুনীল গগৈৰ কিয় হত্যা কৰা হ'ল ঠিকাদাৰ সুনীল গগৈক আগৰে পৰাই সাহসী আছিল সুনীল হত্যাৰ কেইদিনমান আগতে সুনীলে ফাদিল কৰিছিল ঘিলামৰা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ দুৰ্নীতি সাহসিকতাৰে জল জীৱন আঁচনিৰ পৰ্বতসমূহ দুৰ্নীতিৰ তথ্য উদঙাইছিল কাৰ্যবাহী অভিযন্তা জয়ন্ত গোস্বামীৰ বিৰুদ্ধে ইতিমধ্যেই উৎকোচ লৈ ধৰা পৰি গ্ৰেপ্তাৰ দুৰ্নীতিগ্ৰস্ত বিষয়া জয়ন্ত গোস্বামী এতিয়া সকলোৱে আঙুলি টোৱাইছে অভিযন্তা জয়ন্ত গোস্বামীলৈ প্ৰতিশোধ ল'লে নেকি দুৰ্নীতিগ্ৰস্ত অভিযন্তা জয়ন্ত গোস্বামীয়ে একেদৰে সুনীলক ভাবুকি দিয়া কণমইনাৰ বিৰুদ্ধে অভিযোগ সুনীলৰ পত্নীৰ আমাৰে শুভাকাংক্ষী তেওঁ মোক জনাইছিলে যে সুনীল গুৱাহাটীৰ পৰা আহিলে তাক ভালকৈ থাকিবলৈ কবি তাক ৰোহা কণমইনা নামৰ ল'ৰাজনে মানুহ লগাই পিতাম বুলি কোৱা তেওঁ ক'ৰবাত শুনিছিলে পত্নীলৈও দুই যুৱকে দিছিল সুনীলৰ প্ৰাণনাশৰ ভাবুকি কোনো কাৰণতে যাতে দুৰ্বৃত্ত বাচি যাব নোৱাৰে তাৰ বাবে ৰাইজকো সহযোগিতা কৰাৰ আহ্বান আৰক্ষী প্ৰধানৰ তদন্তৰ খাতিৰত সংবাদ মাধ্যমক জানিবলৈ দিয়া নাছিল অধিক তথ্য কিন্তু হত্যাকাণ্ডৰ 5 দিন উকলিল ছিন্ন মুণ্ড উলিওৱাত ব্যৰ্থ আৰক্ষী কিদৰে চলিছে CID তদন্ত কোনে হত্যা কৰিলে সুনীলক ঘাতকৰ বিৰুদ্ধে সুনীল গগৈৰ বিস্ফোৰক তথ্যৰ যোগান আৰু সংবাদ মাধ্যমৰ ধাৰাবাহিক বাতৰিৰ পিছত আৰক্ষীৰ জালত কণমইনাসহ 8 লোক ঢকুৱাখানাৰ ৰুৰেৰ ঠিকাদাৰ
কণমইনাকো মাৰাথন জেৰা অব্যাহত ৰাখিলে চি আই ডিয়ে। কণমইনাই হত্যাৰ ভাবুকি দিয়াৰ বিষয়ে পত্নীক জনাইছিল সন্দিকৈ উপাধিৰ এজন লোকে। সেই বিষয়ে চি আই ডিয়ে সোধা পোছা কৰিছিল সন্দিকৈকো। আৰু আপোনাক খবৰটো শুভাকাংক্ষী দিছিল, কোন আছিল জেৰাত ফাদিল হবনে হত্যাকাণ্ডৰ তথ্য? আনহাতে জল জীৱনৰ কুটিটকীয়া কেলেংকাৰীৰ দস্তাবেজ খোল খোৱাৰ পিছতেই হোৱা হত্যাৰ ঘটনাত তুলপাৰ গৃহ বিভাগ। অপরাধের বিরুদ্ধে যুঁজ দিয়া দক্ষ বিষয়া থাকার পিছতো এতিয়ালৈকে চিহ্নমুণ্ড বাদেই হত্যাকারীর পরিচয় বিচারিবলৈও মূর ঘমাবলগিয়া হয়েছে স্মার্ট আরক্ষীয়ে। আনহাতে সুনীলর পুত্রর দাবিয়ে সৃষ্টি করেছে রহস্যর। ঠিকাদারর লবিয়েই হত্যা করলে নাকি সুনীলক, কারাগারতেই রচনা হল নাকি হত্যাকাণ্ডর ব্লুপ্রিন্ট? ইনভেস্টিগেশন চলি আছে, এই ইনভেস্টিগেশন কেনেকে আগবাড়ে কেনেকে ক্লু আহে, কারণ বহুতখিনি তার টেকনিক্যাল এভিডেন্সের কথা আছে, হয়তো দুই এদিন লাগিব পারে, কারণ টেকনিক্যাল এভিডেন্স কালেক্ট হতে এনালাইজ হতে ফরেন্সিক রিপোর্ট কথা আছে, তারপর ফরেন্সিক মেডিসিনের কথা আছে, কিন্তু আমি এই সিরিয়াসলি লৈছো, আর যেটুকু মই নিজে আহিছো এইটো আপোনালোকে বুঝি পাই আমি বস্তুটো সিরিয়াসলি লৈছো, আর এসপিক মই এটা এস আই টি গঠন করবলে কৈছো, আর সি আই ডি পৰা ফরেন্সিক পৰা যিখিনি হাই লাগে আমি হাত। জয়ন্ত গোস্বামীর নাম খামুখাইছে ইয়াত ঘর মানুষ দাবি কৰি মই যেটো কৈ আছো এইটো আমি তদন্তর আওতাত আনিছো, এইটো আমার তদন্ত মুখ্যবিন্দু, কিন্তু তথাপিও তার বাইরে আর কিবা অ্যাঙ্গেল আছে নাকি সেই তদন্ত চলি আছে, এতিয়ালৈকে কারবাক অ্যারেস্ট করেছে নাকি এই বিষয়ে মই এটা কব খোঁজা নাই। সুনীল গগৈয়ে জয়ন্ত গোস্বামীক কমিশন নিদিয়ার বাবেই কেইবাবারও দুর্ব্যবহার করেছিল গোস্বামীয়ে। গোস্বামীর ব্যবহারত অতিষ্ঠ হয়ে পড়েছিল সুনীল গগৈ, আর ইয়ার পিছতেই কাজ চাপিছিল দুর্নীতি নিবারক আর তদারক শাখার, আর সমগ্র কেলেঙ্কারি খোল খাইছিল ধৃত জয়ন্ত গোস্বামীর। গোস্বামী কারাগারত সোমার পিছতেই হাহাকার একাংশ ঠিকাদারর। পকেট গরম নোহার চিন্তাতেই রাস্তার কাইট আঁতরাবলৈকে ষড়যন্ত্র নাকি একাংশ ঠিকাদারর। ফোনযোগে ভাবুকি দিয়া কণমইনা আর গ্যাঙর পরা সাবধানে থাকিবলৈ পত্নীক সকিয়াই দিছিল শুভাকাঙ্ক্ষীয়ে। হত্যাকাণ্ডর প্রাথমিক তদন্তত সুনীলর সি ডি আর উলিয়াই ভাবুকি দিয়া লোকর তালিকা প্রস্তুত করেছে সি আই ডিয়ে। দিন উকলি গৈ আছে, ছদিনের পিছতো প্রশাসনে বিচারি উলিয়াব পৰা নাই কোনো ক্লু। অপেক্ষা কিমান দিনের? ব্যাগুম লবির পাকচক্রত লোপ পাব নাকি হত্যাকাণ্ডটো? সুনীল গগৈর ওসরত আছিল নাকি আর দুর্নীতিগ্রস্ত ঠিকাদার তথা হাই প্রোফাইল বিষয়ার দুর্নীতির তথ্য? এতিয়া কেবল এটাই প্রশ্ন, কেতিয়া গ্রেপ্তার হব সুনীলর হত্যাকারী? আকৌ কি ফান পাতিছে হত্যাকারিয়ে? সুনীল গগৈর হত্যাকাণ্ডর ঘটনা আজিও ধূসর হয়ে আছে, কেতিয়া ন্যায় পাব সুনীলর দুর্ভগীয়া পত্নী আর পুত্রয়? ব্যুরো রিপোর্ট, ভিজন প্রাগ।